মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি ৰসায়নৰ কিছুমান প্ৰাথমিক ধাৰণা এই চেপ্টাৰটোৰ অনুশীলনীৰ কুৱেশ্যনবিলাক কৰি আহিছিলোঁ আজি এইটো 12 নম্বৰ ভিডিঅ' হ'ব চাগে চ' 1.12টো আমি কৰি দিম এতিয়া অনুশীলনী হৈ গ'ল এতিয়া আমাক ইয়াতে সুধিছে কি কৈছে কোৱা চোৱা ইফ দ্য ডেন্সিটি অফ মিথানল মিথানলৰ ঘনত্বটো দিয়াই আছে আমাক কুৱেশ্যনটোত হৈ গ'ল কিবা ইয়াত আমাক কি কৰিব দিছে চোৱা মিথানলৰ ঘনত্বটো দিয়াই আছে হ'লে ইমান্য মোলাৰ গাঢ়তাৰ মানে মোলাৰিটিটো দিয়াই আছে আৰু ইমান্য লিটাৰ দ্ৰৱ প্ৰস্তুত কৰিবলৈ মানে এইটো দ্ৰৱটোৰ আয়তন ইমান লিটাৰ বনাব লাগিব তো কৰিবলৈ কিমান আয়তনৰ মিথানলৰ প্ৰয়োজন হ'ব সেইটো আমাক উলিয়াব দিছে হৈ গ'ল তো এতিয়া আমি কেনেকৈ কৰিম তোমালোকে চোৱা ভালদৰে এতিয়া তোমালোকে চোৱা এতিয়া চোৱা মোলাৰিটি মানে হ'ল তোমালোকে জানা দ্ৰব্যৰ মোল মোলছ অফ চলুট ডিভাইডেড বাই ভলিউম অফ চলিউশ্যন ইন লিটাৰ লিটাৰক অকল দ্ৰৱৰ আয়তন এইটো হ'ল সূত্ৰ এতিয়া আমাক প্ৰশ্নটো দিয়াই আছে মোলাৰিটি মোলাৰিটি কিমান দিয়া আছে 0.25 মোল পাৰ লিটাৰ মোলাৰিটিৰ একক কি মোল পাৰ লিটাৰ হয়নে নহয় আৰু ইকুৱেল টু দ্ৰব্যৰ মোল দ্ৰব্যৰ মোলৰ ঠাইত আমি কি লিখিব পাৰোঁ ভৰ ডিভাইডেড বাই মোলাৰ ভৰ মাছ ডিভাইডেড বাই মোলাৰ মাছ মানে হ'ল মোল হৈ গ'ল মোলৰ ঠাইত আমি এইটো সূত্ৰ ব্যৱহাৰ কৰিব পাৰোঁ লিটাৰ একক দ্ৰৱৰ আয়তন আমাক কিমান বনাব দিছে 2.5 লিটাৰ দিয়াই আছে হৈ গ'ল আৰু মাছ ডিভাইডেড বাই মোলাৰ মাছ ডিভাইডেড বাই 2.5 লিটাৰ লিটাৰ একক দ্ৰৱৰ আয়তনটো এইটো আমাক প্ৰশ্নটোত দিয়াই আছে তো এতিয়া কি কৰোঁ এইটো আমি ইফালে লৈ যাওঁ লৈ গ'লে এইখিনি তোমালোকৰ এইখিনি পূৰণ হৈ যাব হৈ গ'লে ৰাইট ছাইডে কি থাকিব মাছ ডিভাইডেড বাই মোলাৰ মাছ থাকিব হৈ গ'ল এতিয়া কি হ'ব তোমালোকে চোৱা এতিয়া এইখিনি থাকিল মাছ ডিভাইডেড বাই মোলাৰ মাছ মানে কাৰ মিথানলৰ ইয়াতে দ্ৰব্য কোনটো কি হয় ইয়াত মিথানল মিথানলৰ মোলাৰ মাছ কিমান আছে তোমালোকৰ উলিয়াই দিছোঁ মই ইয়াতে 32 গ্ৰাম পাৰ মোল তো সেইকাৰণে মাছ ডিভাইডেড বাই মোলাৰ মাছটো আমি পাই গ'লোঁ মিথানলৰ হৈ গ'ল তাৰপিছত এইখিনি এতিয়া মাছটো ইফালে ৰাখিলোঁ এইখিনি বস্তু আনি কিনে ইয়াত পূৰণ কৰিলোঁ পূৰণ কৰোঁতে আমি কি পাই গ'লোঁ 20 গ্ৰাম পাই গ'লোঁ তাৰমানে মিথানলৰ যিটো ভৰ আছে সেই ভৰটো আমি 20 গ্ৰাম পাই গ'লোঁ এতিয়া মিথানলৰ আয়তনটো উলিয়াব দিছে মিথানলৰ ভৰ পালোঁ এতিয়া মিথানলৰ কি কৰিব দিছে 2.5 লিটাৰ দ্ৰৱ প্ৰস্তুত কৰিবলৈ কিমান আয়তনৰ মিথানলৰ প্ৰয়োজন হ'ব সেইটো উলিয়াব দিছে তাৰমানে মিথানলৰ আয়তনটো উলিয়াব দিছে হৈ গ'ল এতিয়া মিথানলৰ আয়তন আমি কেনেকৈ আমি কৰিম তোমালোকে চোৱা এতিয়া চোৱা আমি এইটো সূত্ৰ জানো ঘনত্ব ইকুৱেল টু মাছ ডিভাইডেড বাই আয়তন এইটো সূত্ৰ এতিয়া আমাক লাগে আয়তন কাৰ আয়তন লাগে মনত ৰাখিবা মিথানলৰ আয়তনটো লাগে ইয়াতো মই লিখি দিয়া নাই তোমালোকে লিখি ল'ব পাৰা আয়তন মিথানলৰ আয়তন বুলি লিখিব পৰা ইকুৱেল টু মাছ কাৰ মাছ মিথানলৰ মাছ লাগিব আৰু ডেন্সিটিও কাৰ লাগিব মিথানলৰ ডেন্সিটি লাগিব এতিয়া প্ৰশ্নটোত মিথানলৰ ডেন্সিটি দিয়াই আছে আমাক ইমান ন কেজি পাৰ লিটাৰ আৰু মাছটো আমি মিথানলৰ মাছটো অলপ আগতে উলিয়াই ল'লোঁ আমি 20 গ্ৰাম হয়নে নহয় তো এতিয়া এইখিনি কৰিলে তোমালোকৰ এই গ্ৰামটোক কেজিলৈ নিব লাগিলে 10^-3 পূৰণ কৰিব লাগে তো এইটো আমি কৰি দিলোঁ দি কেনে এইখিনি কাটা কুটা কৰিলোঁ এইখিনি আমি কৰাৰ পিছত তোমালোকৰ কি পাম তো তোমালোকে এতিয়া চোৱা এইটো 20^0.9793 × 10^-3 লিটাৰ হৈ যায় লিটাৰ -1টো ওপৰত গ'লে লিটাৰ হৈ যাব হয়নে নহয় তাৰপিছত নেক্সট তোমালোকে চোৱা এইখিনি যদি আমি কৰোঁ তেতিয়াহ'লে কি পাম এইখিনি কৰিলে আমি এইখিনি পাম 25.22 × 10^-3 লিটাৰ ইয়াক যদি আমি ইয়াতো ডাইৰেক্ট শেষ কৰি দিব পাৰোঁ ইয়াক যদি আমি এতিয়া মিলি লিটাৰৰ পৰা যদি ডাইৰেক্ট মিলি লিটাৰত নাওঁ তেতিয়াহ'লে কিমান হ'ব 25.22 তো ই হৈ যাব মিলি লিটাৰত কনভাৰ্ট হৈ যাব তো এইখিনি এনেকৈও ৰাখিব পাৰোঁ আমি বা তললৈকেও কৰিব পৰা তোমালোকৰ ইচ্ছা আৰু তোমালোকৰ কথাখিনি এনেকৈও ৰাখিব পৰা হৈ গ'ল